কবিতার শিৰোনাম জাগৃতি। কবি নৱজ্যোতি শইকীয়া। শেষ নিশাৰ নিস্তব্ধতাত তোমাৰ সত্তাক কলিয়াত লৈ ওৰে ৰাতিৰ মাদকতাত প্ৰেম বাঢ়ি যায়। হৃদয়ৰ নুশুকোৱা ঘাঁবোৰ তোমাৰ হাতৰ লাহি আঙুলিৰ পৰশত মেঘমল্লাৰ ৰাগ হৈ স্বপ্নৰ দেশত ভ্ৰমণ কৰে। স্নেহৰ কাচি জোন হৈ নামি আহে পোহৰৰ কঠীয়া খিঁচি, হৃদয়ৰ ফুলাম দলিচাত বাটৰ কাঁইটবোৰে তেজৰ ফাঁকো সিঁচি যায় তোমাৰ বুকুৰ হালধীয়াখিনিত। সেউজীয়াবোৰ শিপাই শিপাই পল্লৱিত হয় মাটিৰ গভীৰতাত। টোপনিৰ পৰা জগাবলে প্ৰেমৰ কবিতাবোৰে বাঁহ লয় মোৰ হৃদয়ৰ ভাড়াঘৰত। হৃদয় এখন যুদ্ধক্ষেত্ৰ নহয়, হৃদয় এখন অদৃশ্য ৰংগমঞ্চ। বাকৰুদ্ধ শব্দৰ গতি, শেষ হৈছে স্পন্দানুভূতি। কলমত তেজৰ চিয়াহী, নালাগে আকাংক্ষিত সন্তুষ্টি। সন্তুষ্টিৰ অপেক্ষা নিবিচাৰো প্ৰেমৰ দৃষ্টি। প্ৰেমাকুল হৃদয়ত মোৰ পৰিছে এতিয়া দুখৰ ভৰুণ নদী। মুঠি মাৰি ধৰো শিল, ৰন্ধ্ৰে ৰন্ধ্ৰে বৈ যায় তেজৰ চেকুৰা, হৃদয়ৰ ধমনীত প্ৰেমৰ জুলুঙা। মই ৰবি অস্ত যোৱা চাব নোখোজো, এটি বিষাদ অনুভৱ পল্লৱিত মৌন ভাষাৰ অভিমানী মন গহনত। এটি বিষাদ অনুভৱ পল্লৱিত মৌন ভাষাৰ অভিমানী মন গহনত। কালৰ প্লাৱনত লাগি ৰয় ইতিহাসৰ স্বৰ্ণলিপি। জীৱন হ'ব পাৰেনে শোকৰ কবিতা? হয়তো দুখৰ মালিতা। হিয়াৰ ৰন্ধ্ৰে ৰন্ধ্ৰে অস্ফুট মূৰ্ছনা, নজহা নপমা যৌৱনৰ কৰুণ পিয়লা।